দুবছর পূর্বে এইদরে বিহু মঞ্চত দেখা গৈছিল পাপন অঙ্গরাগ মহন্তক। এইটোর পিছত সিটো জনপ্রিয় গীতেরে অনুরাগীর মন ভরাই পেলাইছিল পাপনে। বিহু কমিটিবোৰৰ বাবেও পাপনে পাইছিল অগ্রাধিকাৰ। কিন্তু দুবছৰ ধৰি অসমৰ বিহু মঞ্চত পাপন নাই। বিগত বৰ্ষৰ দৰে এইবাৰ দেখা নগ'ল পাপনক। কিন্তু অসমত অনুষ্ঠান পৰিৱেশন নকৰিলেও অসমৰ বাহিৰত বিহুত মজগুল পাপন। মূৰত গামোচা মেৰিয়াই অসমৰ বাহিৰত পাপনৰ সংগীত অনুষ্ঠানত এটাৰ পাছত আনটো বিহুগী। লগতে কঁকাল ভাঙি নাচিছে নাচনীয়ে। পাপনৰ বিহু গীতত অনুৰাগীৰ উল্লাস। নিউজ ডেস্ক, প্ৰাগ নিউজ।